এয়া আকাশবাণী গুৱাহাটী ডিব্ৰুগড় সন্ধিয়া ছয় বজাৰ বাতৰি পঢ়িছো ডলিদেৱীয়ে অষ্টাদশ লোকসভাৰ প্ৰথমখন অধিবেশন আজি আৰম্ভ হৈছে অধিৱেশনৰ পূৰ্বে ৰাট্টপতি ভৱনত ৰাট্টপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে অস্থায়ী অধ্যক্ষ ভাৰতুহাৰী মহতাবক শপত বাক্য পাঠ কৰোৱায় অধিৱেশনত প্ৰথমে নৱ নিৰ্বাচিত সদস্যসকলক পদ আৰু গোপনীয়তাৰ শপত বাক্য পাঠ কৰোৱা হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰথমে সদনৰ সদস্য হিচাপে শপতগ্ৰহণ কৰে অস্থায়ী অধ্যক্ষ ভাৰতুহাৰী মহতাবে শ্ৰীমোদীক শপত বাক্য পাঠ কৰোৱায় ইয়াৰ পাছত স্থায়ী অধ্যক্ষ নিৰ্বাচন নোহোৱা পৰ্যন্ত শ্ৰী মহতাবক সহায় কৰিবলৈ নিযুক্তি দিয়া অধ্যক্ষ পেনেলৰ শপতগ্ৰহণ কৰোৱা বিজেপিৰ সাংসদ ৰাধামোহন সিং আৰু ফগ্গন সিং কুলাষ্টে অধ্যক্ষ পেনেলৰ সদস্য হিচাপে শপতগ্ৰহণ কৰিছে অৱশ্যে কংগ্ৰেছৰ সাংসদ কে সুৰেশ ডি এম কে সাংসদ টি আৰ বালু আৰু তৃণমূল কংগ্ৰেছৰ সুদীপ বন্দোপাধ্যায়ে পেনেলৰ সদস্য হিচাপে শপত লোৱাৰ পৰা বিৰত থাকে ইয়াৰ পাছতে কেন্দ্ৰীয় মন্ত্ৰী অমিত খাহ ৰাজনাথ সিং শিৱৰাজ সিং চৌহান নীতিন গাডকাৰীকে ধৰি অন্যান্য মন্ত্ৰীসকলে লোকসভাৰ সদস্য হিচাপে শপতগ্ৰহণ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু অসমৰ পৰা কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈয়ে অসমীয়া ভাষাত আৰু কে ৰামমোহন নাইডুৱে তেলেগু ভাষাত শপতগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰীদ্বয় এইচ ডি কুমাৰাস্বামী আৰু প্ৰহ্লাদ যোশীয়ে কানাড়া ভাষাত শপতগ্ৰহণ কৰাৰ বিপৰীতে ধৰ্মেন্দ্ৰ প্ৰধান আৰু জুৱেল ওৰামে উৰিয়া ভাষাত শপতগ্ৰহণ কৰে আজি সদনত অধিকাংশ মন্ত্ৰীয়ে আঞ্চলিক ভাষাত শপতগ্ৰহণ কৰাটো আছিল গুৰুত্বপূৰ্ণ দিশ ইপিনে কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ শপতগ্ৰহণৰ সময়ত বিৰোধী দলৰ সদস্যসকলে চিকিৎসা বিজ্ঞানৰ প্ৰৱেশ পৰীক্ষাত হোৱা ত্ৰটি সন্দৰ্ভত শ্লোগান দি হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰে পৰহিলৈ লোকসভাৰ নতুন অধ্যক্ষ নিৰ্বাচন হোৱাৰ লগতে ৰাট্টপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱেও অহা বৃহস্পতিবাৰে সংসদৰ দুয়োখন সদনৰ যুটীয়া বৈঠকত ভাষণ দিব সেইদিনাই ৰাজ্যসভাৰ অধিৱেশন আৰম্ভ হ'ব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি তথা কেন্দ্ৰীয় মন্ত্ৰী জে পি নাড্ডাক ৰাজ্যসভাত দলৰ নেতা হিচাপে নিৰ্বাচিত কৰা হৈছে আনহাতে তিনি জুলাইত সংসদৰ অধিৱেশনৰ সামৰণি পৰিব ইপিনে আজি লোকসভা অধিৱেশনৰ প্ৰথম দিনাই বিৰোধী দলৰ সদস্যসকলে সংবিধানৰ প্ৰতিলিপি লৈ সংসদ ভৱনৰ চৌহদত প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে সংসদীয় দলৰ সভানেত্ৰী ছোনিয়া গান্ধী ৰাহুল গান্ধী সমাজবাদী পাৰ্টীৰ অখিলেশ যাদৱ তৃণমূল কংগ্ৰেছৰ সাংসদ কল্যাণ বেনাৰ্জীকে ধৰি কেইবাগৰাকীও সদস্যই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে দেশৰ জনসাধাৰণৰ কল্যাণৰ লক্ষ্যৰে সংবিধানৰ পৰিসৰৰ ভিতৰত থাকি আৰু সহমতৰ দ্বাৰা অগ্ৰসৰ হৈ বিকশিত ভাৰত নিৰ্মাণৰ বাবে চৰকাৰে সংকল্প লৈছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি মন্তব্য কৰিছে অষ্টাদশ লোকসভাৰ প্ৰথম অধিৱেশন আজি বিকশিত ভাৰত নিৰ্মাণৰ প্ৰতিশ্ৰুতিৰ সৈতে আৰম্ভ হৈছে তেওঁ কয় যে তেওঁৰ চৰকাৰে দেশৰ সেৱা কৰিবলৈ আৰু জনসাধাৰণৰ আশা আকাংক্ষা পূৰণ কৰিবলৈ পূৰ্ণগতিত প্ৰয়াস চলাব অধিৱেশন আৰম্ভ হোৱাৰ পূৰ্বে সংসদৰ বাহিৰত সংবাদ মাধ্যমৰ আগত এই কথা প্ৰকাশ কৰি শ্ৰীমোদীয়ে নৱ নিৰ্বাচিত সকলো সাংসদক অভিনয় অভিনন্দন জ্ঞাপন কৰে তেওঁ কয় যে চৰকাৰ চলাবলৈ সংখ্যাগৰিষ্ঠতাৰ প্ৰয়োজন কিন্তু দেশ চলাবলৈ দেশৰ সহমতৰ অতি প্ৰয়োজন প্ৰধানমন্ত্ৰীয়ে কয় যে স্বাধীনতা লাভ কৰাৰ পাছত প্ৰথমবাৰৰ বাবে লোকসভাৰ সাংসদসকলৰ শপতগ্ৰহণ কাৰ্যসূচী নতুন সংসদ ভৱনত অনুষ্ঠিত হৈছে তেওঁ লগতে কয় যে বিশ্বৰ সকলোতকৈ বৃহৎ নিৰ্বাচন প্ৰক্ৰিয়া গৌৰৱময়ভাৱে সম্পন্ন হৈছে তেওঁ কয় যে স্বাধীনতা লাভ কৰাৰ পাছত দ্বিতীয়বাৰ দেশৰ জনসাধাৰণে একেৰাহে তৃতীয়বাৰলৈ কোনো এখন চৰকাৰক দেশৰ সেৱা কৰিবলৈ সুবিধা দিছে তেওঁ অষ্টাদশ লোকসভাৰ সাংসদসকলে জনসাধাৰণৰ আশা আকাংক্ষাসমূহ পূৰণ কৰিব বুলি আশা প্ৰকাশ কৰে প্ৰধানমন্ত্ৰীয়ে অষ্টাদশ লোকসভাত যোৱা সাংসদৰ সংখ্যা বৃদ্ধি হোৱাক লৈ আনন্দ প্ৰকাশ কৰিছে বিৰোধীৰ ভূমিকাক লৈ প্ৰধানমন্ত্ৰীয়ে কয় যে গণতন্ত্ৰৰ মৰ্যাদা বজাই ৰাখি তেওঁলোকে বিৰোধীৰ ভূমিকা পালন কৰিব বুলি জনসাধাৰণে আশা কৰিছে সাধাৰণ নাগৰিকৰ আশা পূৰণৰ বাবে প্ৰতিগৰাকী সাংসদে চেষ্টা অব্যাহত ৰাখিব বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে দৃঢ়তাৰে প্ৰকাশ কৰিছে মৰিগাঁও জিলাৰ জাগোদৰ শিলভঙাত আজি জিলা প্ৰশাসনে চৰকাৰী ভূমি দখলমুক্ত কৰাৰ বাবে অভিযান চলাই দখল কৰি থকা লোকসকলৰ অধিকাংশই প্ৰশাসনৰ আহানৰ প্ৰতি সঁহাৰি জনাই স্বেচ্ছাই নিজৰ সা সামগ্ৰীলৈ অঞ্চলটো খালী কৰিছে ফলত প্ৰশাসনে উচ্ছেদৰ বাবে কোনোধৰণৰ বাহিনী বা শক্তি প্ৰয়োগ কৰা নাই উল্লেখযোগ্য যে এই অঞ্চলৰ ৰেল বিভাগৰ বাতিত অবৈধভাৱে বসবাস কৰি থকা প্ৰায় ডেৰ হাজাৰ পৰিয়ালক উচ্ছেদ কৰিবলৈ জিলা প্ৰশাসনে আজিৰে পৰা ব্যৱস্থা গ্ৰহণ কৰিছে অৱশ্যে ৰেল বিভাগৰ জাননী পোৱাৰ পাছত বহু পৰিয়ালে ইতিমধ্যে সেই স্থান এৰি দিছে অসম চৰকাৰে গুৱাহাটী জিলা পুথিভঁৰালটো নতুন আন্তঃগাঁথনিৰে উন্নীতকৰণৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে একাৱন্ন কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া এই ভৱনটোত চাৰিটা পুথিভঁৰাল মহলা তিনিটা সাধাৰণ অধ্যয়ন ক্ষেত্ৰ কিতাপৰ বিপণী কেফেটেৰিয়া পাৰ্কিং সুবিধা তথা পঢ়ুৱাই আৰু দৰ্শনাৰ্থীৰ বাবে বিভিন্ন সুবিধা ৰখা হ'ব